তোমাৰ মাত শুনাৰে পৰা মোৰ ৰাতি টোপনি নাই। তোমাৰ অভিমানী টোকাবোৰ টুকি থওঁ আৰু ৰাতি সাৰি থাকি তোমাক পঢ়োঁ, তোমাৰ ওঠৰ হাঁহি বুকুৰ বিষাদ। আৰু মই যেতিয়া উভতি যাওঁ ৰাতিৰ সিপাৰলৈ, তেতিয়া তোমাৰ মৰমৰ বৰষুণত তিতো। তুমি মোৰ পৃথিৱীৰ সেইখন ফুলে নিজত কোনো ৰঙৰে অভাৱ নাই। মই উৰিতো দিন তোমাৰ বুকুত গোট খোৱা ৰসৰ নিচাত ঘূৰি ফুৰা। মই এটা অশান্ত মৌমাখি, মই এটা অশান্ত মৌমাখি। হয়, ভাল পোৱা জীৱনৰ স্পন্দন, ভাল পোৱা ৰঙৰ পিয়াহ। মোৰ সমস্ত ভাৱনাত, মোৰ স্বপ্নত তোমাৰ অসৰি অস্তিত্বৰ মৃত্যু কেতিয়াও নাই। এয়াইতো ভাল পোৱা। মোৰ মৌন ওঠত অহৰহ ওলমি থাকে তোমাৰ শুভদিনৰ প্ৰাৰ্থনা। এয়াইতো ভাল পোৱা। তোমাৰ দুখত মই কাতৰ হওঁ, তোমাৰ সুখৰ বাবে মই তেজিব পাৰোঁ মোৰ সমস্ত সুখ। এয়াইতো ভাল পোৱা। ভাল পোৱা কেৱল যৌৱনৰ অলংকাৰ নহয়। কেৱল দিয়া লোৱাৰ খেল নহয় ভাল পোৱা। কেৱল দেহজ সুখৰ উচ্ছল জলধি নহয় ভাল পোৱা। ভাল পোৱা জানো কেৱল সাগৰমুখী গতিৰে বৈ যোৱা দুখন নদী, যি সাগৰত পৰিল আৰু হেৰুৱাই পেলালে নিজৰ অস্তিত্ব। নহয়, ভাল পোৱাৰ কোনো লক্ষ্য নাই। নাই কোনো শেষ বিন্দু, ভাল পোৱা জীৱন জুৰি বৈ থকা এক কলতান। জীৱনৰ ছাঁ পোহৰৰ অনন্ত যাত্ৰাত ভাল পোৱা আস্থাৰ বাট। মৰি মৰি জীয়াই থাকে সঁচা ভাল পোৱা। জীৱনৰ দৰে ভাল পাওঁ ফিনিক্সৰে অংশ। হৃদয়ৰ ভাষাৰে কওঁ, ভাল পোৱা বুকু উজাৰ কৰি দিয়ে আনন্দ। কবিতাত শব্দ বৰ্ণ বুকু পাতি লয় দুখৰ ধুমুহা। স্বপ্নৰ সৈতে বিনিময় কৰে বিষাদৰ দৃশ্য। সঁচাকৈ প্ৰতীক্ষাৰ পাত কাটি কাটি প্ৰেম আহে গুলপীয়া সপোন এটি হৈ। হেমন্তৰ প্ৰথম পাহ ফুল হৈ ফুলি উঠে ভাল পোৱাৰ মন উদ্যানত আৰু শিৰত ধাৰণ কৰে সেই ভাল পোৱাৰ ফুল। সেই ফুলেই এদিন গংগা হৈ বৈ আহে বুকুলৈ প্ৰেম মন্দাকিনী হৈ। বুকুলৈ বৈ আহে প্ৰেম মন্দাকিনী হৈ। পৃথিৱীৰ আদিতম সেউজীয়াৰ নাম ভাল পোৱা। বিষাদ বৃক্ষৰ ছাঁত ৰৈ থকা অনন্ত প্ৰতীক্ষাৰ নাম ভাল পোৱা। ভাল পোৱাৰ বাবে হৃদয়ত উত্থিত হয় হৃদয় আত্মাত আত্মা, দুটা অভিন্ন সত্তা একক কৰি আছে ভাল পোৱাৰ অদৃশ্য শৃংখলে। প্ৰকৃত প্ৰেমে কুৰিকি কুৰিকি কান্দে হৃদয় জুমি জুমি চায়। বুকুৰ গভীৰতাত কিমানৰ উত্থিত হৈ আছে ভাল পোৱাৰ গোলাপৰ শিখা।